এই গজমুৰা মৰণ নহ তই কি ঘৰত বজাৰ চজাৰ কৰিম বুলি ভাবছা না ভাবা নাই হা কেনকে খাবি চলিকেইটা জন্ম দিছা তিৰি আনছা বিয়া পাতছা তোৰ খাবাৰ খবৰ নাই হা খং নকৰবা জান তুমি এনেকে খং কৰিলে মোৰ মস্ত বয়া লাগে জানো না আৰু বাজাৰনো কিয় নকৰিম হা বাজাৰ কৰবাক লগিয়েতো ওলাই আহিছো তোমাক সুধবাক লাগি আৰু কি বাজাৰ কৰবা লাগব লিষ্ট এখন বানে দিয়া নহ'লে তুমি ইটোৱে হ'ল আমাৰ মৰমৰ ফুলেশ্বৰী বাই। বেছি সময় খঙতে কটই ইমান শ্বৰ্ট টেম্পাৰ আৰু এই কাষত থকা পেটলাটো এইটো হ'ল আমাৰ ফফলাকান্ত মানে ফুলেশ্বৰীৰ হাজবেণ্ড। বেচেৰা ফফলাকান্ত দিনটোৰ বেছি সময় ফুলেশ্বৰী বাইৰ মেখেলা ধুই থাকোঁতেই যায়। ইটাক লগি লিষ্টখনে আহি পৰাই এনে কি কথা চাবি তেল বাচছি বেটিৰ খাবা পাইছিতো শুনলাকে নাকি এই কিবা কৈছিল নেকি নাই একো কোৱা নাই হে জান এনেই অলপমান গান গাই আছিলো ৰবা দিয়ক হ'ব দিয়ক এই লিষ্টখন লওক এৰে কিন্তু এটা বস্তু ঘাটি নকৰিব দিয়ক আৰু চিনা আহোঁতে অলপমান জিলাপি লৈ আহিব দিয়ক ইমান খাব মন গৈছে মোৰ হ'ব দা আনিম দা তোমাক লগিনো নানিম মই কাক লগিনো আনিম হা মোৰ ঘৰৰ মধ্যে এটাই তিৰি চাওঁ টপাতকে চুমা এটা দিয়াচোন মোক লাজো নাই কিবা চলিবলগিলা ইমান ডাঙৰ হৈছে এতিয়াও এইগিলা কথা কৈ যিমানে বুঢ়া হৈ সিমানে কচুৰ কামাৰ বাচছি চলিবলি ডাঙৰ হ'ল কি হ'ল ইটাও মনটো কোৱালা হৈয়ে আছে দেখাত বুঢ়া হবা পাৰো ইটাও বহুতকেইটা চলিৰ বাপাক হবা পৰা ক্ষমতা আছে না মোৰ দে হ'ব দে বাজাৰকে যাওক দে বাপ মই একছে কি দেখলো এইগিলাখানে ভাল এই বুঢ়া বয়সতো কেলা অট কছো বাপা কেলা আমার মাই দেউতার রোমান্স ইটাও চুমা চুমি গিলা চলি থাকে বাহা কেলা ওই চুম্মা চুম্মা ওই চুম্মা দিয়া না কিয় বাল মোর লগর চুলির কথা তো কিয় লাগে এই খেলা বেশি তেরি বেরি করলে কিন্তু সাবি খেলা চুলিয়ে দিলে থাকবার দেয় তোর বঠি দি কাটিম হা এই যে ৰঙা ৰঙা চলিটো দেখছে ৰাইজসকল এইটোৱে আমাৰ প্ৰীতম মানে আমাৰ মৰমৰ ফুলেশ্বৰী বাই আৰু ফফলাকান্ত ভিনীৰ একমাত্ৰ পুতেক ইয়েই আমাৰ থকাপাৰা গাঁৱৰ 1 নম্বৰ ঘাইটং চলি মুখৰ কি ভাষা শুনিব আপুনি আৰু এই কাষত থকা ৰচকীটোৱে আমাৰ প্ৰীতমৰ ভণ্টি পখিলী বেচেৰীৰ পঢ়া শুনাততো একেবাৰেই লেঠা নাই প্ৰীতমৰ বন্ধুকেইটাৰ লগত লাইন মাৰাওঁতে তাইৰ দিন যায় আমার ঘরের এর কথাগিলা জানবাক লগি আহি থাকা ভিডিওগিলা চাই থাকবো আর যদি চাই ভাল পায় লাইক করব কমেন্ট করব আর সাবস্ক্রাইব করবা না পাইরব কিন্তু তে আজির কারণে বাই বাই দুইটাই বা বাজারের পৰা আহিল নাই ভাল মাক লগি জিলাপি আনব বলে তারে ময়ো খাবা পালো হইব একছে ও মা দেউতা আহিল নাই আই পূজা চাবলৈ ওলালো ৰঙা নীলা বেলুন লৈ আইয় জিলাপি জিলাপি খাইগা